নগাঁওক লৈ সকলোৰে চকু। কংগ্ৰেছৰ দখলত থকা সমষ্টিটো পুনৰুদ্ধাৰৰ পণ বিজেপিৰ। পিছে সংখ্যালঘু ভোটৰ অংক থকা সমষ্টিটোত সুযোগ পুঁজি কাঢ়ি অনাৰ মন মেলিছে AIUDFও। প্ৰথমবাৰৰ বাবে নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত AIUDFৰ। ভিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম হ'ব নগাঁও লোকসভা সমষ্টিৰ AIUDFৰ প্ৰাৰ্থী। জাগীৰোডত আয়োজন কৰা এক যোগদান সভাত কংগ্ৰেছ আৰু বিজেপি কঠোৰ ভাষাৰে সমালোচনা কৰি এইবাৰ নগাঁও লোকসভা সমষ্টিত প্ৰায় 2 লাখ ভোটত বিজেপিক পৰাস্ত কৰিব বুলি হুংকাৰ আমিনুল ইছলামৰ। নগাঁও লোকসভা সমষ্টিত মূল যুঁজখন AIUDF আৰু বিজেপিৰ মাজত অনুষ্ঠিত হ'ব আৰু এইবাৰ আমি বিজেপি দলক কমেও 2 লাখ ভোটৰ ব্যৱধানত পৰাজিত কৰি AIUDF দল আমি নগাঁও লোকসভা সমষ্টিৰ পৰা আমি জয়লাভ কৰিম। আনহাতে অসমৰ সাম্প্ৰতিক ৰাজনৈতিক ক্ষেত্ৰখনক খিচিৰিৰ সৈতে তুলনা কৰি তেওঁ কয়, যিদৰে খিচিৰিৰ পৰা চাউল আৰু দালি পৃথক কৰিব নোৱাৰি ঠিক একেদৰে অসমত এতিয়া কোন বিজেপি কোন কংগ্ৰেছ ধৰিবই নোৱাৰি। বৰ্তমান অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত কংগ্ৰেছ আৰু বিজেপি একাকাৰ হৈ গৈছে, এটা খিচিৰিৰ নিচিনা হৈ গৈছে। খিচিৰিৰ পৰা যেনেকে দালি আৰু চাউলবিলাক পৃথক কৰাটো টান হৈ পৰে, বৰ্তমান অসমৰ ৰাজনৈতিক খিচিৰিৰ পৰা বিজেপি আৰু কংগ্ৰেছক পৃথক কৰাটো টান হৈ পৰিছে। অসম প্ৰদেশ কংগ্ৰেছ এতিয়া মুখ্যমন্ত্ৰীৰ বুকুচাত, কাক নমাব কাক উঠাব সকলো মুখ্যমন্ত্ৰীয়ে নিৰ্ধাৰণ কৰে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য বিধায়কগৰাকীৰ। বৰ্তমান APCC অসম প্ৰদেশ কংগ্ৰেছ কমিটি মুখ্যমন্ত্ৰীৰ উদৰত আছে আৰু মুখ্যমন্ত্ৰীৰ সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ কোলাত APCC কোলাত লৈ ফুৰিছে। যাক যেতিয়া উঠাব লাগে নমাব লাগে সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ ইচাৰাত হয়। ইফালে এই সভাখনতে কংগ্ৰেছ দল ত্যাগ কৰি AIUDFত যোগদান কৰে অসম প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ জাতি বিকাশ বিভাগৰ সাধাৰণ সম্পাদক নূৰ আমিনে। দল ত্যাগ কৰিয়ে কংগ্ৰেছ দলটোক গাদ্দাৰ আখ্যা দিলে প্ৰাক্তন কংগ্ৰেছ কৰ্মীজনে। জাগীৰোডৰ পৰা অজয় পল, News18 অসম নৰ্থ ইষ্ট। নগাঁওক লৈ সকলোৰে চকু। কংগ্ৰেছৰ দখলত থকা সমষ্টিটো পুনৰুদ্ধাৰৰ পণ বিজেপিৰ। পিছে সংখ্যালঘু ভোটৰ অংক থকা সমষ্টিটোত সুযোগ পুঁজি কাঢ়ি অনাৰ মন মেলিছে AIUDFও। প্ৰথমবাৰৰ বাবে নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত AIUDFৰ। ভিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম হ'ব নগাঁও লোকসভা সমষ্টিৰ AIUDFৰ প্ৰাৰ্থী। জাগীৰোডত আয়োজন কৰা এক যোগদান সভাত কংগ্ৰেছ আৰু বিজেপি কঠোৰ ভাষাৰে সমালোচনা কৰি এইবাৰ নগাঁও লোকসভা সমষ্টিত প্ৰায় 2 লাখ ভোটত বিজেপিক পৰাস্ত কৰিব বুলি হুংকাৰ আমিনুল ইছলামৰ। নগাঁও লোকসভা সমষ্টিত মূল যুঁজখন AIUDF আৰু বিজেপিৰ মাজত অনুষ্ঠিত হ'ব আৰু এইবাৰ আমি বিজেপি দলক কমেও 2 লাখ ভোটৰ ব্যৱধানত পৰাজিত কৰি AIUDF দল আমি নগাঁও লোকসভা সমষ্টিৰ পৰা আমি জয়লাভ কৰিম। আনহাতে অসমৰ সাম্প্ৰতিক ৰাজনৈতিক ক্ষেত্ৰখনক খিচিৰিৰ সৈতে তুলনা কৰি তেওঁ কয়, যিদৰে খিচিৰিৰ পৰা চাউল আৰু দালি পৃথক কৰিব নোৱাৰি ঠিক একেদৰে অসমত এতিয়া কোন বিজেপি কোন কংগ্ৰেছ ধৰিবই নোৱাৰি। বৰ্তমান অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত কংগ্ৰেছ আৰু বিজেপি একাকাৰ হৈ গৈছে, এটা খিচিৰিৰ নিচিনা হৈ গৈছে। খিচিৰিৰ পৰা যেনেকে দালি আৰু চাউলবিলাক পৃথক কৰাটো টান হৈ পৰে, বৰ্তমান অসমৰ ৰাজনৈতিক খিচিৰিৰ পৰা বিজেপি আৰু কংগ্ৰেছক পৃথক কৰাটো টান হৈ পৰিছে। অসম প্ৰদেশ কংগ্ৰেছ এতিয়া মুখ্যমন্ত্ৰীৰ বুকুচাত, কাক নমাব কাক উঠাব সকলো মুখ্যমন্ত্ৰীয়ে নিৰ্ধাৰণ কৰে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য বিধায়কগৰাকীৰ। বৰ্তমান APCC অসম প্ৰদেশ কংগ্ৰেছ কমিটি মুখ্যমন্ত্ৰীৰ উদৰত আছে আৰু মুখ্যমন্ত্ৰীৰ সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ কোলাত APCC কোলাত লৈ ফুৰিছে। যাক যেতিয়া উঠাব লাগে নমাব লাগে সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ ইচাৰাত হয়। ইফালে এই সভাখনতে কংগ্ৰেছ দল ত্যাগ কৰি AIUDFত যোগদান কৰে অসম প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ জাতি বিকাশ বিভাগৰ সাধাৰণ সম্পাদক নূৰ আমিনে। দল ত্যাগ কৰিয়ে কংগ্ৰেছ দলটোক গাদ্দাৰ আখ্যা দিলে প্ৰাক্তন কংগ্ৰেছ কৰ্মীজনে। জাগীৰোডৰ পৰা অজয় পল, News18 অসম নৰ্থ ইষ্ট।